So hello everyone, welcome back to our another video. So finally আজি কিছু সময় পূৰ্বে আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত হ'বলগীয়া 2024 বৰ্ষৰ CET এক্সামৰ অফিচিয়েল নোটিফিকেশ্যন আহি গ'ল, য'ত অনলাইন এপ্লাই ষ্টাৰ্টিং ডেট এণ্ডিং ডেট বা গোটেইখিনি বস্তু দিয়া আছে। চ' আজিৰ ভিডিঅ'টোৰ জৰিয়তে ইনডেপ্থ ইনফৰমেশ্যন দিম যে অনলাইন এপ্লাই কেতিয়া আছে বা কেতিয়ালৈ শেষ হ'ব বা গোটেইখিনি, লগতে চিট কেপাচিটিখিনিৰ বিষয়ে কৈ দিম, কাৰণ চিট কেপাচিটি 2-3টা ইনক্ৰিজ হৈছে। চ' সেই বিষয়ে তোমালোকে ডিটেইলি গম পাবা। আৰু যদিও তোমালোকে বৰ্তমানত আমাৰ ক্ৰেছ কোৰ্ছ চেক আউট কৰা নাই, দেন লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব, তোমালোকে ক্ৰেছ কোৰ্ছ চেক আউট কৰিব পাৰা। আমাৰ ক্ৰেছ কোৰ্ছত তোমালোকে আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত হ'বলগীয়া CET এক্সামৰ বিষয়ে বিভিন্ন বস্তু গম পাবা। লাইক CET এক্সামৰ তোমালোকৰ ধৰি লওক এক্সাম পেটাৰ্ণ কেনেকুৱা থাকিব, মডেল কুৱেশ্যন পেপাৰ আমাৰ ফালৰ পৰা পাবা, লগতে তোমালোকে আমাৰ ফালৰ পৰা তোমালোকে মক টেষ্ট পাবা, বা বিভিন্ন ধৰণৰ চেপ্টাৰ ৱাইজ আমাৰ ফালৰ পৰা নোটছ দিয়া যাব, বা বিভিন্ন বস্তু থাকিব, লাইভ ক্লাছ, ৰেকৰ্ডেড ক্লাছ, মাল্টিপল বস্তু। চ' যদিও তোমালোকে এতিয়ালৈ চেক আউট কৰা নাই, লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব, তোমালোকে চেক আউট কৰিব পাৰা। এট দ্য টাইম অফ এনৰলমেণ্ট তোমালোকে কুপন কোড ইউজ কৰিব পাৰা OFF200, দেন তোমালোকে ইনষ্টেণ্টলি 200 ৰুপিছত ডিছকাউণ্ট পাবা, আৰু ইফেক্টিভ প্ৰাইচ হ'ব 1049 ৰুপিছ। চ' যদিও তোমালোকে এতিয়ালৈ এনৰলমেণ্ট কৰা নাই, লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স, এনৰল নাও। এট দ্য টাইম অফ এনৰলমেণ্ট যদিও তোমালোকে কিবা ইছ্যু পোৱা, দেন স্ক্ৰীণত শ্ব' হৈ থকা কণ্টেক্ট নাম্বাৰটোত তোমালোকে যোগাযোগ কৰিব পাৰা। আমাৰ হোৱাটছএপ ছাপৰ্টত বা আমাৰ কলৰ ছাপৰ্টত তোমালোকে গোটেইখিনি বস্তু গম পাই যাবা, যদিহে তোমালোকৰ কোৰ্ছ ৰিগাৰ্ডিং কাৰোবাৰ কিবা ডাউট আছে। চ' পোনপ্ৰথমতে ইয়াতে তোমালোকে চাই ল'ব পাৰা, এইটো অফিচিয়েল ৱেবছাইট হয় আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ 2024 এণ্ড 2025ৰ বাবে। ইয়াতে তোমালোকে চাব পাৰা ইনফৰমেশ্যন বুলেটিন। ইয়াতে চোৱা লাষ্ট ডেট অফ ছাবমিশ্যন অফ এণ্ড পে'মেণ্ট অফ এপ্লিকেশ্যন ফ্ৰম ইজ 4 PM মে 31, 2024, অৰ্থাৎ 2024 বৰ্ষৰ মে' মাহৰ 31 তাৰিখে আবেলি 4 বজাৰ আগতে তোমালোকে অনলাইন এপ্লাই কৰিব লাগিব। তেতিয়া তোমালোকে এই এক্সামটোত এপিয়াৰ হ'ব পাৰিবা, আৰু এই ডেটটো এক্সটেণ্ড হোৱাৰ একেবাৰে চান্সেছ নাই। চ' তোমালোকে অনলাইন এপ্লাইটো যিমানখিনি মানুহে কৰিব বিচাৰা, তোমালোকে এই টাইম জোনৰ ভিতৰত কৰিব লাগিব। অনলাইন এপ্লাই বৰ্তমান সময়ত ষ্টাৰ্ট হৈছে, কিন্তু মই আজি তোমালোকক অনলাইন এপ্লাই কৰিবলৈ প্ৰিফাৰ নকৰোঁ। বৰ্তমান সময়ত আজি হ'ল 2024 বৰ্ষৰ মে' মাহৰ 7 তাৰিখ। মই তোমালোকক ৰেকমেণ্ড কৰোঁ, বা মই তোমালোকক যদি ক'বলৈ যাওঁ, মে' মাহৰ 10 তাৰিখৰ পিছত তোমালোকে অনলাইন এপ্লাই কৰি দিলে বেছি বেনিফিচিয়েল হ'ব, বা তেনেকুৱা ধৰণে হয়। আৰু এটা বস্তু ক'লোঁ, বহুখিনি ষ্টুডেণ্টৰ পে'মেণ্টটো ভেৰিফাই হোৱাতে কিছু সময় লাগে। চ' এই ক্ষেত্ৰত মই তোমালোকক এটা সৰু টিপছ দি দিওঁ, তোমালোকে সদায় পে'মেণ্টটো বেংক অ'পেন টাইমত কৰিব লাগে, কাৰণ এইটো মানে এটা ডিজিটেল ট্ৰানজেকশ্যন হয়। চ' বেংক অ'পেন টাইমত যিমান কৰিব ট্ৰাই কৰিবা, সিমান তোমালোকৰ ভেৰিফাই হোৱা চান্সটো বেছি থাকে, বা সোনকালে হৈ যায়। চ' সেইটোৱে আৰু। চ' সদায় তোমালোকে এটা বস্তু চেষ্টা কৰিবা যে তোমালোকে যেতিয়া এপ্লিকেশ্যন কৰা, এট দ্য টাইম অফ এপ্লিকেশ্যন তোমালোকে যিটো ফি পে'মেণ্ট কৰিব লাগে, সেইটো এটা বেংক অ'পেন টাইমত পে' কৰিব ট্ৰাই কৰিবা। চ' দেন তোমালোকৰ তেতিয়া বেছি ৱেইট কৰিব লগা নহয়, হয়তো ইনষ্টেণ্টলি তোমালোকৰ পে'মেণ্টটো এপ্ৰুভ হৈ যাব পাৰে, কাৰণ কিছুমানত ডিলে হয় আৰু পাছত তেওঁলোকে মেছেজ কৰে। চ' একেলগে মই বস্তুখিনি কৈ দিলোঁ। নেক্সট ইয়াৰ আগত মই অকণমান তোমালোকক চিট কেপাচিটি ইনক্ৰিজৰ বিষয়ে ক'ত কেনেকুৱা ধৰণে হৈছে সেইখিনি কৈ দিওঁ। বাকী ইয়াৰ পিছত আমি নেক্সট বাকী ভিডিঅ' পৰা আহি থাকিব ডিটেইলি, ক'ত কেনেকুৱা ধৰণে কি হয় কি নহয়। এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত মাল্টিপল কোৰ্চেছ আছে, আৰু সেই কোৰ্চৰ বিষয়ে আমাৰ প্ৰিভিয়াছ ভিডিঅ'ত তোমালোকে যদি চোৱা, দেন গম পাবা, বা নেক্সট ভিডিঅ' বনাবলৈ আমি অতি সোনকালে ট্ৰাই কৰা যাব। চ' ইয়াতে চাব পাৰা UG প্ৰগ্ৰামৰ ভিতৰত এগ্ৰিকালচাৰৰ ভিতৰত যদি তোমালোকে চোৱা, কলেজ অফ এগ্ৰিকালচাৰ যোৰহাট, যিখন আমাৰ যোৰহাটত অৱস্থিত, তাতে এইবাৰ টোটেল 182টা চিট কেপাচিটি আছে। আৰু বিয়ান কলেজ অফ এগ্ৰিকালচাৰ, অৰ্থাৎ বিশ্বনাথ চাৰিআলিত যিখন আছে, বিশ্বনাথ চাৰিআলিত থকা এগ্ৰিকালচাৰ কলেজখন, তাতে এইবাৰ 100 চিট কেপাচিটি হৈছে। আৰু SCS শৰৎ সিন্ধা যিখন কলেজ আছে আমাৰ ধুবুৰীত, তাতে এইবাৰ আমাৰ টোটেল 60 চিট হৈছে। চ' 2-3টা চিট আমাৰ ইনক্ৰিজ হোৱা দেখা গৈছে প্ৰিভিয়াছ ইয়াৰতকৈ। আৰু এগ্ৰিকালচাৰত এইবাৰ টোটেল আছে 342টা চিট কেপাচিটি। নেক্সট ইয়াৰ পিছত আহিব হৰ্টিকালচাৰ। চ' হৰ্টিকালচাৰত তোমালোকৰ টোটেল আছে 45 চিট কেপাচিটি নলবাৰীত থকা কলেজখনত, আৰু আমাৰ তিতাবৰত থকা কলেজখনত আছে 30টা চিট কেপাচিটি হৰ্টিকালচাৰৰ ভিতৰত। নেক্সট আছে কমিউনিটি ছায়েন্স। চ' কমিউনিটি ছায়েন্সৰ ভিতৰত যোৰহাটত থকা কলেজখনত টোটেল 55 চিট কেপাচিটি আছে। আৰু ইয়াৰ পিছত আহিব ফিচাৰী ছায়েন্স। ফিচাৰী ছায়েন্সত তোমালোকে চাব পাৰা কলেজ অফ ফিচাৰী যিখন ৰহাত আছে, চ' তাৰে এইবাৰ টোটেল চিট কেপাচিটি আছে 50টা। আৰু ভেটেনাৰীৰ ভিতৰত যদিও তোমালোকে চাবলৈ যোৱা, কলেজ অফ ভেটেনাৰী ছায়েন্স খানাপাৰা, যিখন আমাৰ খানাপাৰাত অৱস্থিত, তাতে এইবাৰ টোটেল চিট কেপাচিটি 110টাই আছে। ইয়াৰ পিছত নেক্সট আহিব লখিমপুৰত থকা যিখন কলেজ আছে, লখিমপুৰ কলেজ অফ ভেটেনাৰী ছায়েন্স। চ' এই কলেজখনত টোটেল 60টা চিট কেপাচিটি আছে, আৰু ভেটেনাৰীত টোটেল 170 চিট কেপাচিটি আছে। আৰু সমুদায় গোটেইকেইটা চিট মিলি, অৰ্থাৎ আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা গোটেইকেইটা ডিপাৰ্টমেণ্ট মিলি টোটেল 723টা চিট কেপাচিটি আছে। আৰু ইয়াৰ ভিতৰত ডিভাইডেশ্যন আছে, লাইক SCৰ বাবে আছে, STৰ বাবে আছে, জেনেৰেলৰ বাবে আছে। চ' বেলেগ বেলেগ হয়। আই হোপ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে বহুখিনি বস্তু গম পালা। যদি ভিডিঅ'টো ভাল লাগিল, নিজৰ মাজত সীমিত নাৰাখিবা, নিজৰ বন্ধু বান্ধৱী, ভাইটি ভণ্টিসকলৰ লগত ডেফিনেটলি ভিডিঅ'টো শ্বেয়াৰ কৰিবা, যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোক উপকৃত হয়। মই ভাবিলোঁ যে এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে কিবা নহয় কিবা
গম পাইছা আৰু নেক্সট এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আমাৰ ওচৰত আহি থাকিব বা আমাৰ চেনেলত আহি থাকিব লাইক এডমিট কাৰ্ড ৰিলেটেড আপডেট হওক বা মাল্টিপল বস্তু আৰু যদিও তোমালোকে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ বাবে প্ৰিপেৰেশ্যন কৰি আছা আৰু তাৰে ফ্ৰী কুৱেশ্যন টাইপ বা কেনেকুৱা টাইপৰ কুৱেশ্যন আহে সেইবিলাক হৈ তোমালোকে জানিব বিচাৰা দেন পিন কমেণ্টত মই এটা তোমালোকক লিংক দি দিম সেই লিংকটোত ক্লিক কৰি তোমালোকে কেনেকুৱা টাইপৰ কুৱেশ্যন আহে সেই বিষয়ে গম পাবা বা ফ্ৰীলি তোমালোকে তাতে চাব পাৰিবা বা অবজাৰ্ভ কৰিব পাৰিবা চ' যদিও ভিডিঅ'টো ভাল লাগিল নিজৰ মাজত সীমিত নাৰাখিবা ফ্ৰেণ্ডছৰ মাজত ডেফিনেটলি শ্বেয়াৰ কৰি দিবা চ' আজিলৈ মানে জয় আই অসম